আৰু এই আছে আমাৰ ৰন্তুদা যোৱা বছৰ একেলগে কৰিছিলোঁ আৰু এই বছৰ মোৰ দেখা পাবই অলৰেডি ভাওনাখন যেনেকৈ আগবাঢ়ি গৈ গৈ থাকিব নমস্কাৰ আকৌ মোৰ নতুন এটা ব্লগলে আৰু আজি হৈছে 11 তাৰিখ ভাওনাৰ আজি সন্ধিয়া আৰু বৰ্তমান মই ঘৰৰ পৰা গৈ আছোঁ নামঘৰলৈ মাক লৈ পেলাই মায়ে অলৰেডি সাজি কাচি ওলাইছে এয়া মা যোনে ভাওনাৰ বামুণীৰ ভাও জুৰিছে হয় নাই মা আজি ভাওনাখনৰ মই আপোনালোকক বহুতখিনি বস্তু দেখুৱাব ট্ৰাই কৰিম বহুতখিনি বস্তু নোৱাৰিলেও যিমানখিনি মোৰ যিমানখিনি মই সক্ষম দেখাবৰ কাৰণে সেইখিনি ট্ৰাই কৰিম এতিয়া পালোহি মই নামঘৰ এয়া নামঘৰ ধুনীয়াকৈ সজোৱা হৈছে আৰু আমাৰ গাঁৱৰ ল'ৰা এইবোৰ এয়া সন্মুখৰ জুইত যি দেখি আছে এইখনেই হৈছে অগ্নিগড় যোনফাল দি প্ৰৱেশ কৰে ভাওৰীয়াসকলে আৰু ইতিমধ্যে দৰ্শক বাহিৰত বহিছে ভিতৰতো বহিছে যোৱা বছৰ মই একাদৰ লগতে কৰিছিলোঁ যোৱা বছৰ কোনটো ভাও আছিলে তোমাৰ মই আছিলে হয়দত্ত অঁ হয়দত্ত অলৰেডি মই ক্লিপ দিছোঁৱেই চাগে দেখা পাল দেখা পাবই আজিও ভাওনাখন খুব ভাল হ'ব আপোনালোকে চাব ইয়াৰ ব্লগত আপোনালোকে দেখি যাব হয় দেই এয়া হৈছে আমাৰ এটা লুকু কোঁৱৰ যোনে যোৱা বছৰৰ ভাওনাখন আৰু এইবছৰ ভাওনাখন একেলগে পৰিচালনা কৰিছিল ধন্যবাদ আপোনালোকে চাব খালি দেই ভিডিঅ'টো ঠিক আছে বাৰু এতিয়া ভিতৰলৈ যাওঁ এয়া আমাৰ গোটেই গায়ন বায়ন আৰু তেওঁ হৈছে পাৰ্থতা যাক আমি যোৱা বছৰো পাইছিলোঁ লুকুতাৰ লগত একেলগে পৰিচালনা কৰা মানুহজন তেওঁৱেই আমাক শিকাই কৰি দিয়া এখন ভাওনাখনৰ নামটো হৈছে হৰিচন্দ্ৰৰ উপাখ্যান ইরা
Right there, the camera. Beat to her, wait on.